সংখ্যালঘু এলেকাত নিতো সংঘটিত হব ধৰিছে হিংসা। এইবাৰ দৰঙৰ দলগাঁৱৰ কাছুমাৰী চাপৰিত ভূমি দখলক কেন্দ্ৰ কৰি প্ৰচণ্ড মাৰপিটত 11 গৰাকী লোক আহত হোৱাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। ৰামদা, লাঠি আৰু ডেগাৰেৰে দুই পক্ষই কৰা আক্ৰমণ প্ৰত্যাক্ৰমণত দুটা পক্ষৰ মহিলাসহ 11 জনকৈ লোক আহত হয়। ফখৰুদ্দিন, আফছৰ, জাহানাৰা, হাছিনাৰা, নমিতা সুলতানা, ইমান আলী, মাজেদা খাতুন, আরফান আলী, হানিফ আলী, আলালুদ্দিন আৰু সৰফত আলী আহত হয়। ইমান আলী নামৰ লোকজনৰ নেতৃত্বত এদল লোকে আনোৱাৰ বেৱা আৰু আমজাদ হুছেইনৰ পুখুৰী বলপূৰ্বকভাৱে দখল কৰিবলৈ যোৱাত সংঘটিত হয় মাৰপিটৰ ঘটনা। ঘটনাস্থলীত দলগাঁও থানাৰ আৰক্ষী উপস্থিত হৈ আহতসকলক খাৰুপেটীয়া সামূহিক স্বাস্থ্য কেন্দ্ৰলৈ প্ৰেৰণ কৰে। হাছান আলী, ৰিপৰ্ট মাইনাছ নৰ্থ ইষ্ট।